আমার সরকারে প্রদান করে অহা অসম রাজ্যিক চলচ্চিত্র বটা আমি ইয়ার পিছতে সিলেকশন কমিটি রিজাল্ট ফর এইট আসাম স্টেট ফিল্ম অ্যাওয়ার্ড 2023 ফিচার ফিল্ম সেকশন 2019 আমি ঘোষণা করব আগবাড়ি ডক্টর নির্মলপ্রভা বরদলৈ অ্যাওয়ার্ড ফর বেস্ট লিরিক্স রাজদ্বীপ ছবিখন হল প্রতিঘাত আর গীতটি হল জীবন খুপি খুপি ডক্টর নির্মলপ্রভা বরদলৈ অ্যাওয়ার্ড ফর বেস্ট লিরিক্স রাজদ্বীপ ছবিখন হল প্রতিঘাত আর গীতটি হল জীবন খুপি খুপি মোর কোনো সপোন নাই, মাত্ৰ এটা লক্ষ্য আছে। 2019 বৰ্ষৰ 6 ডিচেম্বৰত অসমৰ বহুকেইটা চিনেমা হলত মুক্তি লাভ কৰিছিল প্ৰতিঘাত শীৰ্ষক ছবিখনে। ছবিখনে দৰ্শকৰ সঁহাৰিও পাইছিল, কিন্তু দুৰ্ভাগ্যবশতঃ কা আন্দোলনে আন বহুতৰে লগতে ছবিখনৰো ক্ষতি কৰিলে। সেয়া আছিল এক দুঃসময়। আজি অসম চৰকাৰে অষ্টম ৰাজ্যিক চলচ্চিত্ৰ বঁটা বিজয়ীৰ নাম ঘোষণা কৰিলে। 2019 চনৰ শ্ৰেষ্ঠ গীতিকাৰৰ খিতাপ ৰাজদ্বীপলৈ। হাই নমস্কাৰ, অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটাৰ শ্ৰেষ্ঠ গীতিকাৰৰ সন্মান পাই খুবেই ভাল লাগিছে। আৰু বিশেষকৈ মানে যিখন ছবিৰ কাৰণে এই সন্মানটো পাইছোঁ সেইটো মোৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ। ছবিখনৰ নাম হৈছে প্ৰতিঘাত আৰু ছবিখনৰ সৈতে আমাৰ সকলোৰে বহুতখিনি স্মৃতি জড়িত হৈ আছে। ছবিখনৰ পৰিচালক আমাৰ মোৰ বন্ধু অচিন্ত শংকৰ, তাৰ লগতে সকলো শিল্পী কলাকুশলীক মই ধন্যবাদ জনাইছোঁ ছবিখনৰ এটা ক্ষুদ্ৰ অংশ মোক কৰাৰ কাৰণে। ধন্যবাদ। মোৰ কোনো সপোন নাই, মাত্ৰ এটা লক্ষ্য আছে। ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ অ্যাৱাৰ্ড ফৰ বেষ্ট লিৰিক্স ৰাজদ্বীপ ছবিখন হল প্ৰতিঘাত আৰু গীতটো হল জীৱন খুপি খুপি।